ইয়াৰ পৰা গোটেই টাৱাং চিটিখন দেখা পায়। এইটো হেণ্ড গ্লোভছ পিন্ধি কেনে মোৰ এইবিলাক হাতত গোটেই মানে দুখ পাই আছোঁ। এইটো গ্লোভছ খুলি দিয়াই বহুত ভাল হ'ব। অ' মাই গড, ঠাণ্ডা। Well, hello guys, this is your Nico bhai and welcome to my YouTube channel Nico Vlogs. Bike thaisilo yate etia jao hotel room khonmukhole tate amar baki logol ke je rokhi ase aro ei phale mul logore ase Nayan bhai. Chalo bappa oi danger ab sun ha. Thank you to etia goi asu hotel ma kali jobara hote jikhon jolor mane bhat khaisilu সেইখন হোটেলত গৈ কিনে বঢ়িয়াকে খাওঁ। আহি পাই গলো মা কালী হোটেল, এইবিলাক ড্ৰেইন বনাই আছে। যোৱাবাৰ কেনেকুৱা আছিল, এতিয়া কেনেকুৱা হৈ গ'ল? আৰু মনত আছে নাই এবাৰ যে কুকুৰে পোৱালি লৈ গৈছিলে এই মানুহজনৰ পৰা সুধি কিনে? কাৰ্বি আংলৰ ল'ৰাটো দোকানত গৈ থাকোঁতে কিবা এটা বস্তু দেখা পাই গলো। এইটো কি? বেয়া কথা, বেয়া কথা, এইবিলাক ছবি আঁকিব নাপায় গাড়ীত। এতিয়া গৈ আছো টাৱাং মনেষ্ট্ৰী। ঠাণ্ডা ঠাণ্ডা লাগি আছে, অলপ অলপ স্ন'ফল হৈ আছে, একদম অকমান অকমান গম নাপায়। এইটো টাৱাং মনেষ্ট্ৰী, তাতেই গৈ আছো। ভাবিছিলো কি টাৱাঙত গৈ কিনে নেট পাম, ইয়াতেও নেট নাই, ইয়াতেও নেট কাটি থৈ দিছে। ভডাফোন চিম লৈ আহিছিলো কিন্তু নাই, কাম নহ'ল। ৱেলকাম টু টাৱাং মনেষ্ট্ৰী। ৰাস্তাটো অকণমান ভুল লাগি গৈছিলে, আহিব লাগে পিছফালে ৰাস্তাটি আহি গৈছে ইফালে ঘূৰি কিনে। এইটো হেণ্ড গ্লোভছ পিন্ধি কিনে মোৰ এইবিলাক হাতত গোটেই মানে দুখ পাই আছোঁ। এইটো গ্লোভছ খুলি দিয়াই বহুত ভাল হ'ব। বাপৰে, ইমান ডাঙৰ ডাঙৰ কাটা, সেইফালে গোটেই জংঘল, বাইক উঠিবই নোখোজে। আৰু এতিয়াতো হাতটো ক'বই নালাগে, পূৰা বৰফৰ নিচিনা হৈ গৈছে। এনেকুৱা লাগি আছে আঙুলিকেইটা লগত নাই নেকি। মোৰ যোনটো আগৰ পুৰণা গ্লোভছ মানে তিতি গৈছে, আধা শুকাইছে, আৰু সেইটো গোটেই শুকাই গ'লে সেইটো পিন্ধি কিনে ঘূৰিব লাগিব। যোৱাকালি এটা কাণ্ড হৈ গৈছে, ইয়াৰে ফুটেজৰ ৰাবাৰটো নাই, ক'ত পৰিল গমেই নাপালোঁ। চলো এতিয়া মনেষ্ট্ৰীৰ ভিতৰত যাওঁ। তো এইটোৱে হ'ল টাৱাং মনেষ্ট্ৰী, সেইবিলাকতো দেখা পাইছে আগৰ ভিডিঅ'ত। আৰু এইফালে গোটেই পাহাৰ বৰফ দি ভৰ্তি হৈ আছে। ইয়াত খুব হ'লে জোতা খুলিব লাগিব, জোতা নুখুলিলে যাব নোৱাৰা। ইয়াতে তেনেকুৱা আৰু চাবলগীয়া বেলেগ একো নাই, বাইৰ ফালে যাওঁ, অকণমান ভিউ মজা লওঁ। আৰু তোমাৰ এতিয়া আহিছোঁ মনেষ্ট্ৰীৰ ছাইডৰ ফালে, ইয়াৰে পৰা গোটেই টাৱাং চিটিখন দেখা পায়। ইয়াৰ পিছত যাম বুদ্ধ ষ্টেচু, এইখিনি মাৰত আছে, এইখিনি মাৰত। আহি গ'ল আমাৰ চব ৰাইডাৰ। এটা বাজিলে, এতিয়ালৈকে ৰোডৰ নামো নিচান নাই, আঙুলি ছিঙি যোৱা নিচিনা লাগি আছে। সেইকাৰণে লাহে লাহে চলাই আছোঁ, ক'ৰবাত জুই পালে জুই পোৱাব লাগিব, নহ'লে মোৰ হাত কাম নকৰে। আৰু বেছি প্ৰব্লেম হ'লে আমিৰ ভাই আছে পিছফালে বহি, আমিৰ ভাইক চলাব দিম। বুদ্ধ ষ্টেচু সেইটো, ইয়াৰ পৰা দেখা গৈ আছে। এইটো ৰাস্তাৰে গ'লে ডাইৰেক্ট পিছফালে ওলামগৈ। আৰু ইয়াৰে মানুহবিলাকৰ গালবিলাক ৰঙা পৰি থাকে ঠাণ্ডা কাৰণে। পাই গলো বুদ্ধ ষ্টেচু, ইয়াতে কৰি দিওঁ বাইক পাৰ্কিং। অ' মাই গড, ঠাণ্ডা।
এটা বুদ্ধা স্ট্যাচু আর ওইফালে লগত আছে আলতাফ ভাই কেনকা লাগিছে কোৱা বহুত ভাল লাগিছে আহি ঠান্ডাটো অলপ বেছি যোৱাবাৰৰ নিচিনা পোৱা নাই কিন্তু হ'লেও মানে বহুত ভাল লাগিছে যোৱাবাৰ চেলা পাছত মানে যাওঁতে যি অৱস্থা হৈছিল তেনেকুৱাটো এতিয়ালৈকে একো হোৱাই নাই এবাৰ ৰিটাৰ্ণ হওঁতে গম পাম কেনেকুৱা লাগে নেকি মনসুৰ আলম ভাই হেল্ল' গাইজ তো আজি তাক কেঁচা লাগা আজি তাক তো বহুত মজা আহ ভাই লোক কে সাথ স্পেচিয়েলি আই এম এনজয়িং দ্য কম্পানী তো ৰাইডাৰ্ছ লোক কে সাথ কুছ অলগ হি ভাইব আহ অলৱেজ সো ইয়া মে বি ব্লগাৰ হওঁ এক ছোটা মোটা কাম চলাওঁ ছিকিম চে হওঁ তো মেৰা চেনেল কা নাম হে পিষ্টন হেড ৰাইডাৰ subscribe link description mein hai jaake subscribe karo thanks a lot to niko bhai welcome he's a great guy really nice guy do subscribe him support him yeah that's how we can grow together okay see you guys bye sir a2 rider energy butter hall monster energy aru yate siraj asobake di ase aru sobe hatate loi eta phalke photo tulim mo ahi gisu te yaar moi pam thank you first day দুটা মনষ্টাৰ খাই কিনে ৰাইড কৰিছোঁ গোটেই ৰাতি টোপনি মৰা নাই তাৰ আগদিনাখন মনষ্টাৰৰ তামাম পাৱাৰ ইমান ঠাণ্ডা হৈ আছে খাব ইচ্ছা যোৱা নাই মানে এনেই ঠাণ্ডা আৰু ঠাণ্ডা খাই দিলে কি হয় সেইটো কাৰণে ভাবি আছোঁ ভাবিছিলোঁ টাৱাং ৱাৰ মেমৰিয়েল যাম কেঞ্চেল গধূলি হৈ গ'ল ইয়াতে ফটো চটো তুলি আছিলোঁ এতিয়া হোটেলৰ ওচৰত যাওঁ আৰু এইবিলাক কিবা কিবি আছে মূৰ্তি ৱা কি চালিয়া ভিউ এইফালে আছে বুমলা পাছ গোটেই ভৰ্তি ভৰ্তি হৈ গৈছে একো দেখা নাযায় এইফালে অকণমান অকণমান দেখা গৈ আছে বৰফ ওপৰৰ পৰা পাহাৰৰ ওপৰৰ পৰা ঝৰ্ণা পৰে ঝৰ্ণাবিলাক গোটেই বৰফ হৈ গৈছে আল্টিমেট জেগা আল্টিমেট জেগা কাৰোবাৰ যদি বৰফ চাব ইচ্ছা যায় ওচৰতে আছে টাৱাং বহুত দূৰত নহয় মানুহে ভাবে কি বহুত দূৰত টাৱাং আৰু বহুতে ভাবে কি বাইক লৈ গ'লে ভাল হ'ব এতিয়া চোৱা এইখন মোৰ পালচাৰ 220খন মই তিনিবাৰ লৈ আহিলোঁ টাৱাঙত আৰু বহুত যাব বাকী আছে মেইনলি বাইক ভালকৈ চলাব পাৰিলে হ'ল এক্সপিৰিয়েঞ্চ থাকিলে যিকোনো বাইক লৈ আহিব পাৰি আৰু চি চি কম হ'লে অকণমান প্ৰব্লেম হয় পাহাৰত আপবিলাকত উঠোঁতে বেলেগ তেনেকুৱা একো প্ৰব্লেম নাই চিৰাজ দাই আজি ডমিনাৰ চলাই আছে আৰ থ্ৰী থৈ আহি গৈছে ইয়াৰ পৰা ল'ব লাগিব লেফ্ট টাৰ্ণ শ্বিলঙত যেনেকুৱা ৰাস্তাবিলাক ওৱান ৱে টাৱাঙতো তেনেকুৱা ওৱান ৱে কিছুমান জেগাত যাবৰ কাৰণে বহুত ঘূৰি মেলি যাব লাগে আকৌ আহি পাই গ'লোঁ এই টাৰ্ণিংটো ইয়াৰ পৰা লেফ্ট গ'লে আমি হোটেল পাই যাম পুৰা চিঠি আৰু টেনশ্যন নাই এ ফিউ মোমেণ্টছ লেটাৰ पापा ने बिछा दे नसे थे भैया ने लड्डू दे के खाने थे আহি কেনে হোটেল ৰুমত অকণমান ৰেষ্ট কৰি আছিলোঁ এতিয়া গৈ আছোঁ কালচাৰেল শ্ব' আছে কেইদিনমানৰ কাৰণে বন্ধ কৰি দিছিলে টুৰিষ্ট নাছিল ইয়াত আমাৰ কাৰণে আকৌ আজি প্ৰগ্ৰেমটো হ'ব তো ব'লা এতিয়া কালচাৰেল শ্ব' চাওঁ কেনেকুৱা লাগে বাকী বম মস্ত হ'ল আৰু কাগে মিউজিক বজি আছে কি মিউজিক নাজানো আৰু ষ্টেজ कल्चरल प्रोग्राम टाइमिंग 6:15 एवरी डे हमारे यहाँ का मोस्ट फेमस डांस है डायनास तो मैं उसी से शुरू करना चाहूँगा धन्यवाद
यही था हमारा यहाँ का लोकल जनजाति मोरबा जनजाति का दो जो जोड़ी जोड़ी है, एक है हमारे यहाँ का माओ का, एक जीविता मैरी का है और एक यहाँ का हमारे यहाँ का लोकल मोरबा है। इस तरह का ड्रेस हम लोग यहाँ पर पहनते हैं। अच्छा लगा। क्या नाम है आपका? एंजल। क्या नाम है? हरी राजू। ফুলকবি সবজি এই দালি এফালে পাপড় আর চিকেন হয়ে গেছে। চিকেন আরো টেস্টি আর আলটা আছে রুটি। সব গাইজ পালো হোটেল, এটা রুমত যাও। ভিডিওটা মানে অকান এডিট করব আছে, এই ভিডিও বেশি দীঘলিয়া নকর, ইয়াতে শেষ করে দিও। ভালো লাগলে লাইক করবা, কমেন্ট করবা, শেয়ার করবা, আর যদি মোট চ্যানেলটি সাবস্ক্রাইব করে তাহলে সাবস্ক্রাইব করবা, আর পাখত থাকা বেল আইকন নবা একবার নপরিবা, আর তার ডিসক্রিপশন বক্সত ইনস্টাগ্রাম ফেসবুক টুইটার সব লিখ আছে, তাতে ফলো করবা। জানাই বাইকও ফলোয়ার্স লাগে, তিনবার টাউন লাইলো 5-8 টুডেন্টি আরও কত যাব গ্যারেন্টি নাই, সাপোর্ট করে থাকা। আজিলে মানে চলো, বাই বাই।